তো প্লে ষ্টোৰত যদি মানে এপকেইটাৰ নাম দিও চাৰ্চ কৰা হয় তেনেকৈও পোৱা যায়, আৰু প্লে ষ্টোৰত যদি মোৰ নামটো দি কিনে প্ৰসেনজিৎ শৰ্মা লিখি কিনেও যদি চাৰ্চ কৰা হয় তেতিয়াহ'লেও তাৰমানে এই তিনিটা এপ প্ৰথমতে আপোনালোকে পাই যাব। তো লেচন প্লেন ক্ৰিয়েটৰ এপটোৰ বিষয়ে যদি কওঁ, এইটো আপোনাৰ টিচাৰৰ লেচন প্লেন ক্ৰিয়েশ্যনৰ কাৰণে। আপুনি ক্লাছৰুমত আহি আপুনি যিটো আপুনি শিকাব বিচাৰিছে যিটো ছাবজেক্ট, তো সেই ছাবজেক্টটো আপুনি লিখি দিয়ক। ফৰ এক্সাম্পল মেথছ শিকাব বিচাৰিছে আৰু মেথছৰ এডিশ্যন পাৰ্টটো শিকাব গৈ আছে, তো এইটো আপুনি ক্লাছটো ছিলেক্ট কৰক যে ক্লাছ আমি ক্লাছ থ্ৰীত শিকাব গৈ আছোঁ। তো তাৰপিছত ছাবমিট কৰক, ই মাত্ৰ 10 ছেকেণ্ড ল'ব আৰু ইণ্টাৰনেট কানেক্টিভিটিৰ লগত হয়তো কম সময়ো লয়, কেতিয়াবা বেছি সময়ো ল'ব পাৰে। তো ই আপোনাৰ তাৰমানে এইটো হেৰিটো জেনেৰেট কৰি দিব, এটা সুন্দৰ লেচন প্লেন এটা জেনেৰেট কৰি দিব। এইটো দেখিছে যে ইয়াতে টাইটেলৰ পৰা গ্ৰেড লেভেল, অবজেক্টিভ কি কি, টাইম কিমানখিনি লাগিব, মেটেৰিয়েলছ কি কি লাগিব, কি কি TLM টিচিং লাৰ্ণিং মেটেৰিয়েলছ লাগিব, ৱাৰ্ম আপ কেনেকৈ কৰিব, বিগিন কৰিব ক্লাছটো, তাৰপিছত ইন্ট্ৰডাকশ্যন কেনেকৈ দিব এডিশ্যনৰ কাৰণে ষ্টুডেণ্টক, তাৰপিছত ষ্ট্ৰেটেজিছ ফৰ এডিশ্যন কি কি আছে সেইখিনি কেনেকৈ শিকাব, গাইডেড প্ৰেক্টিছ কেনেকৈ হেৰি কৰিব, ইণ্ডিপেণ্ডেণ্ট প্ৰেক্টিছ, তাৰপিছত আকৌ ৱাৰ্ম আপ, তাৰপিছত আপোনাৰ এক্সটেনশ্যন এক্টিভিটি, ক্লাছৰুম এক্টিভিটি আৰু কি কি তেনেকৈ হেৰি কৰিব পাৰি, আৰু শেষত এছেচমেণ্ট কৰি কিনে মানে গোটেই ক্লাছৰুমটো ফ্ৰম দ্য বিগিনিং টু দ্য এণ্ড গোটেইখিনি তাৰমানে এই এপটোত তাৰমানে আপোনাৰ লেচন প্লেনটো সুন্দৰকৈ ক্ৰিয়েট কৰি দিয়ে। নেক্সট মই দেখাইছোঁ AI টিচাৰ এপটো। চ' এই AI টিচাৰ এপটো এজন মানে আপোনাৰ বিশেষজ্ঞ টিচাৰৰ নিচিনা, যাৰ ওচৰত গোটেই মানে ৱৰ্ল্ডৰ নিউজ মানে হেৰিখিনি আছে, নলেজখিনি আছে। ইয়াতে আপুনি আমাৰ ৱৰ্ল্ডত যিমান ছাবজেক্ট আছে, এজন ষ্টুডেণ্টে বিভিন্ন ধৰণৰ ইণ্টাৰেষ্ট থাকিব পাৰে, কো কাৰিকুলাৰ এক্টিভিটিজ থাকিব পাৰে, বা কোনোবাই চুইমিং শিকিব বিচাৰিব পাৰে, কোনোবাই কুকাৰী শিকিব বিচাৰিব পাৰে, কোনোবাই ফটোগ্ৰাফী শিকিব বিচাৰিব পাৰে। ষ্টুডেণ্ট বুলিয়ে নহয়, অকল আমাৰ ইণ্ডিভিজুৱেলেও তাৰমানে যিটো শিকিব বিচাৰে আমাৰ সাধাৰণ মানুহে, তো ইয়াতে খালি টিচ মি লিখি দিলে হ'ল। ফৰ এক্সাম্পল টিচ মি মই যদি দিওঁ ফটোগ্ৰাফী মই শিকিব খুজিছোঁ, তাৰে ধৰক মই লাইটিংটো শিকিব বিচাৰিছোঁ, যে টিচ মি লাইটিং ইন ফটোগ্ৰাফী, তো মই ছাবমিট কৰিম। কৰাৰ লগে লগে ই তাৰমানে সুন্দৰকৈ এটা সহজ ভাষাত ইনষ্ট্ৰাকশ্যন দি দিব, যিটোৱে তাৰমানে আপোনাৰ যিখিনি পঢ়ি কিনে তাৰমানে ইউজাৰজনে তাৰমানে এই বিষয়টোৰ কাৰণে তাৰমানে যিখিনি জ্ঞান সেইখিনি আৰামছে পাই যাব। চ' এনেকৈ আপোনাৰ আহি যায় এজন টিচাৰৰ ভাষাত কেনেকৈ কেনেকৈ ডাইৰেকশ্যন, ইণ্টেনচিটি, কালাৰ মানে কোৱালিটি, এনেকৈ মানে প্ৰত্যেক যিকোনো ছাবজেক্ট, আপুনি য়োগা শিকিব বিচাৰিছে, আপুনি এনিথিং আৰু মাৰ্চিয়েল আৰ্ট শিকিব বিচাৰিছে, সেইটোও আপুনি ইয়াতে শিকি ল'ব পাৰিব। চ' এইটো টিচাৰে আপোনাক চব শিকাব পাৰে। নেক্সট আপোনাৰ আমাৰ যিখিনি কমন ছাবজেক্টৰ কিছুমান হেৰি আছে, কমপ্লেক্স হেৰি আছে, ফৰ এক্সাম্পল পাইথাগোৰাছ থিয়ৰেম হ'ব পাৰে, নিউটনছ ল, চ' মই যদি ইয়াত সেইখিনি তাৰমানে কি হয় এটা ইজি টু আণ্ডাৰষ্টেণ্ড ভাষাত তাৰমানে ধুনীয়াকৈ দি দিয়ে। চ' মই যদি ইয়াতে লিখোঁ যে টিচ মি পাইথাগোৰাছ থিয়ৰেম, চ' ছাবমিট কৰিলোঁ। ছাবমিট কৰাৰ পিছত ই তাৰমানে হেৰিখিনি জেনেৰেট কৰিব, কৰি কিনে এটা সহজ ভাষাত তাৰমানে যাতে এটা খুব কম বয়সৰ ল'ৰা ছোৱালীও তাৰমানে বুজি পায় বস্তুটো তেনেকৈ দিব, আৰু যাতে পঢ়ি কিনে ইণ্টাৰেষ্টিং লাগে তেনেকৈ। চ' দেখিছে আপোনালোকে পাইথাগোৰাছ থিয়ৰেমৰ বিষয়ে খুব ধুনীয়াকৈ তাৰমানে কেনেকৈ ইজি ৱে টু ৰিমেম্বাৰ দ্য থিয়ৰেম কেনেকৈ মানে হেৰি কৰিব, এক্সাম্পল দিছে। চ' মানে খুব ধুনীয়াকৈ তাৰমানে আপোনাক এটা হেৰি দি দিব, আপুনি এইটো বস্তু আপুনি ডাউনলোড কৰি ল'ব পাৰে আৰু আপুনি কপিও কৰি ল'ব পাৰে। ইয়াতে কৰিলে আপোনাৰ কপি হ'ব, ইয়াতে ডাউনলোডটো টিপিছিলোঁ যে এনেকৈ ছেভ ফাইল কৰিলে আপোনাৰ ডাউনলোড হৈ যাব আৰু ইয়াতে ক্লিক কৰিলে কপি হৈ যাব। তো তেনেকৈ ক্লিপবোৰ্ডত কপি কৰি লৈ যায়, বেলেগতো ইউজ কৰিব পাৰিব। চ' এইবাৰ মই নেক্সট এপটো দেখাই আছোঁ, AI প্ৰুফ ৰিডিং এচিষ্টেণ্ট। নামটোৰ নিচিনা ইয়াৰ কামটো যে ই প্ৰুফ ৰিডিং কৰি দিয়ে। ইয়াতে মানে আপোনাৰ যিকোনো আমি লিখা এটা সৰু মেছেজো হ'ব পাৰে বা এটা বহুত পেজৰ আৰ্টিকলো হ'ব পাৰে, যিটো আপোনালোকে তাৰমানে ইয়াতে যদি কপি কৰি আনি কিনে পেষ্ট কৰি দিয়ে, ছাবমিট কৰি দিয়ে, ই তাৰমানে ইয়াৰ কাৰেক্টেড ফৰ্মটো দি দিব। ইয়াৰ যিখিনি গ্ৰামাটিকেল মিষ্টেক বা স্পেলিং মিষ্টেক আছে সেইখিনি নোহোৱা কৰি দিব। ফৰ এক্সাম্পল মই এটা সৰু বাক্য এটা লিখি কিনে দিছোঁ যিটো মই অলপমান ভুল কৰি কিনে দিম। ঠিক আছে, এইটো দেখিছে আপোনালোকে ইয়াতে IM N হ'ব লাগিছিলে আৰু এচিষ্টেণ্ট আৰু মেনেজাৰ বানানটো হেৰি আছে, মই চৰি এইটো মই হেৰি কৰি দিওঁ, অলপ ভুল কৰি দিওঁ। তো মই ছাবমিট কৰিলোঁ, ছাবমিট কৰাৰ লগে লগে ই আপোনাক দেখিছে আপোনালোকে
যে আই এম এন এছিষ্টেণ্ট মেনেজাৰ, মানে যিটো আপোনাৰ গ্ৰামাটিকেল আৰু স্পেলিং মিষ্টেক আছিল সেইটো নোহোৱা কৰি দিলে। এইটো মই এটা লাইনত দেখাইছোঁ, কিন্তু আপুনি যিমান পেজৰে আপোনাৰ হেৰি নহওক, কণ্টেণ্ট নহওক, ইয়াতে হেৰি কৰি দিয়ক, দহ ছেকেণ্ডৰ ভিতৰত ই আপোনাক কাৰেক্টেড ফৰ্মটো দি দিব, ইয়াক কপি কৰি কিনে আপুনি য'তে ইচ্ছা ত'তে ইউজ কৰিব পাৰে। একচুৱেলি মোৰ ষ্টাডিটো আপোনাৰ আজি তিনি চাৰি তিনি বছৰৰ পৰা মই এনেকৈ ষ্টাডি কৰি আছিলোঁ, কিন্তু এপটো মই ডেভেলপ কৰিছোঁ আজি ৰিচেণ্টলি কেইদিনমান আগতে, আৰু যোৱা তিনি নৱেম্বৰ তাৰিখে এইটোৰ অফিচিয়েলি ইনগ্ৰেশ্যন কৰা হৈছিলে আমাৰ বৰপেটা জিলাৰ আই এছ কাম ডি অ' ৰাতুল কুমাৰ দাস ছাৰৰ দ্বাৰা। আমাৰ এফ এল এন ট্ৰেইনিঙৰ মানে এইটো ভেলেডিক্টৰী ছেশ্যন আছিল, তেতিয়া তাতে মানে লঞ্চ কৰা হৈছিলে। এতিয়ালৈকে তিনিটা এপ মই প্লে ষ্টোৰত পাব্লিছ কৰিছোঁ। এপকেইটা মেইনলি টিচিং কমিউনিটি আৰু ষ্টুডেণ্টছ কমিউনিটিৰ মানে যাতে তেওঁলোকে বেনিফিটেড হ'ব পাৰে তেনেকৈ বনোৱা গৈছে। লেচন প্লেন ক্ৰিয়েটৰটো আপোনাৰ টিচাৰৰ কাৰণে যথেষ্ট হেল্পফুল, এ আই টিচাৰটো ষ্টুডেণ্টছৰ লগতে যিকোনো মানুহৰ কাৰণে কিবা যদি তেওঁ শিকিব বিচাৰে তো তেওঁ সহজতে শিকি ল'ব পাৰে। আৰু এ আই প্ৰুফ ৰিডিং এছিষ্টেণ্টটো যিকোনো মানুহেই নিজৰ মানে লিখা কণ্টেণ্টখিনিক যিখিনি গ্ৰামাটিকেল বা যিখিনি স্পেলিং এৰৰ্ছ আছে সেইখিনি বস্তু তেওঁলোকে কাৰেকশ্যন কৰি ল'ব পাৰে। যোৱা তিনি তাৰিখে কৰিলোঁ, বেছিদিন হোৱা নাই, কিন্তু তথাপিও এতিয়ালৈকে 2.2K তাৰমানে এতিয়ালৈকে ইনষ্টল হৈছে, এতিয়ালৈকেতো চাগে বেছিয়ে হৈছে। এই দুদিনতো বহুতখিনি ষ্টুডেণ্টে হেৰি কৰিছে, টিচাৰেও ইউজ কৰি আছে। একচুৱেলি মোৰ টেকন'লজি ফিল্ডত মোৰ আগৰ পৰাই ৰুচি আছে, মই ডিষ্ট্ৰিক্টৰো যিবিলাক কাম আছে সেইবিলাকো মই প্ৰায়ে মই চাওঁ টেকনিকেল কামখিনি। আৰু যোৱা পাঁচ বছৰ আগত 2018 চনত মই যেতিয়া চি আৰ চি চি আছিলোঁ তেতিয়া মই ক্লাষ্টাৰ লেভেল ৱেবছাইট বনাইছিলোঁ, এডুকেশ্যনেল ৱেবছাইট, আৰু তাৰ লগতে গোটেই ইণ্ডিয়াতে এল পি স্কুলৰ প্ৰথমটো স্মাৰ্ট ক্লাছৰুম, তেতিয়া কোনো এল পি স্কুলত স্মাৰ্ট ক্লাছৰুম নাছিলে, তেতিয়া মই ক্ৰাউড ফাণ্ডিঙৰ জৰিয়তে মানুহৰ সহায় ৰাইজৰ সহায় লৈ মই স্মাৰ্ট ক্লাছৰুম মই ষ্টাৰ্ট কৰিছিলোঁ আমাৰ বৰপেটা 1122 নম্বৰ বৰপেটা নাৰ্চাৰী কাম প্ৰাইমাৰী স্কুল সেইখন বিদ্যালয়ত যিখন মোৰ হেডকোৱাৰ্টাৰ স্কুল আছিলে, তো সেইখনত মই তেনেকৈ কৰিছিলোঁ, যিটো বস্তু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো যথেষ্ট চৰ্চিত হৈছিল, টাইমছ অৱ ইণ্ডিয়াকে ধৰি বহুতকেইটা নিউজ চেনেলে এইটো বস্তু কভাৰ কৰিছিলে। তো তেনেকৈ মই কিবা কিবি কৰি থকা যায়। তো এইবাৰ এ আইৰ ওপৰত মই অলপমান ষ্টাডি কৰিছিলোঁ আৰু যিখিনি মানে মই ক্ৰিয়েট কৰিব পাৰিলোঁ, মই ভাবিলোঁ যে মানে টিচাৰৰ যাতে হেল্পফুল হয়, যিহেতু মই টিচিং ফিল্ডত আছোঁ, টিচাৰ আৰু ষ্টুডেণ্টৰ কাৰণে যদি কিবা এটা কৰিব পাৰোঁ সেইটো তাৰমানে মোৰ কাৰণে মানে ভাল হয়। তো সেইটো কামনা কৰিয়ে মই যাতে সকলোৰে হিতাৰ্থে মানে হেৰি কৰিব পাৰোঁ, মোৰ মানে কষ্টখিনি যাতে কামত আহে, তো সেইটোৰ কাৰণে মই এনেকৈ মানে এপকেইটা বনাইছিলোঁ। মোৰ আটাইকেইটা এপেই, আপোনাৰ লেচন প্লেন ক্ৰিয়েটৰ এপটো মোৰ 4.9 ষ্টাৰ ৰিভিউ আছে প্লে ষ্টোৰত, বাকীকেইটা এপ 5 ষ্টাৰ ৰিভিউ আছে। আৰু যিখিনি মই ফিডবেক ধৰক মই পাৰ্চনেলি মই মেছেজৰ জৰিয়তে পাইছোঁ বা বহুতে ফোন কৰিছে আমাৰ যিখিনি টিচাৰ্ছ আছে তেওঁলোকে কৈছে যে বোলে খুব ধুনীয়া মানে মানে কাম হৈছে এইটো, তেওঁলোকৰ বহুত হেল্পফুল হৈছে, সময়ো বাচিছে আৰু খুব মানে কোৱালিটি কণ্টেণ্ট ই তাৰমানে জেনেৰেট কৰি দিয়ে। তো তেনেকুৱা মোৰ নাম প্ৰসেনজিৎ শৰ্মা, মই বৰপেটা ব্লকৰ বি আৰ পি হিচাপে কৰ্মৰত বৰ্তমান।